Hello friends, apunalo hokkolu ke punobar mu channel tule swagatam janalu. Eya ami eta goi asu urukar pujo aayojonole. Iyate ami aji rati uruka kham. Eya etia iyat sungat dia mangkho banai ase, mane puri ase, sungat bhorai mangkho enade puise. Ar eya hol bhitor puribe. Iyat lahe lahe ahise aro manbu enade buhi ase. খোয়া বনাই আছে এয়া এখিনি বনাই আছে এটা গুটি আলু ভাজি আছে কলে নাচিছে আপা এয়া মই এটা যাবলৈ উলাইছো ৰাতিপুৱা বিহুলে বতৰটো খুব বেয়া বৰষুণ দি আছে তথাপি উলাইছো আৰু এয়া পিঠা লাৰু অলপমান বনাইছিলোঁ কেখিনি লৈছো খুব বৰষুণ দি আছে সকলোৱে ঘৰ পৰা এনেদৰে পিঠা লাডু যিয়ে যি বনাইছে লৈ আহিছে আৰু আমি সকলোৱে ইয়াতে একেলগে মিলিজুলি খাম আৰু বৰষুণ দি আছিলে কাৰণে মেজি জ্বলোৱা ভিডিঅ'টো মই ভালকৈ কৰিব নোৱাৰিলোঁ আৰু একেবাৰে শেষত সকলোৱে মিলি একপি ফটো তুলিছোঁ এয়া সকলোৱে ধুনীয়াকৈ সাজি কাচি আহিছিলে গতিকে ফটো একপি তুলিলোঁ আপোনালোকলৈও বিহু বহুত বহুত শুভেচ্ছা থাকিল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল লাগিল তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব
Thank you.